মাজবাট কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীৰ ঘৰত এই মুহূৰ্তত উপস্থিত আছোঁ কেমেৰাই কিছু কথা ক'ব কাৰণ মাজবাট কাণ্ডক লৈ যিদৰে সমগ্ৰ ৰাজ্যত এক প্ৰকাৰ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে চাঞ্চল্য অব্যাহত আছে আৰু তেনে সময়তে হাফিজুল আলিৰ ঘৰৰ পৰিস্থিতি কি বৰ্তমান তাকে এই মুহূৰ্তত আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ ছিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন ডেকা এই মুহূৰ্তত দেখুৱাইছে এয়া যি মাজবাট কাণ্ডৰ মূল অভিযুক্ত বুলি অভিহিত কৰা হৈছিল যি হাফিজুলক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিলে সেই হাফিজুলৰ এই বাসগৃহ ইতিমধ্যে এই বাসগৃহৰ কেইবাটাও কোঠা উত্তেজিত ৰাইজে জুই লগাই দিছিলে আৰু অগ্নিযুদ্ধৰ পিছত এই মুহূৰ্ততো এই স্থানত এক প্ৰকাৰ পুৰা পোৰা জয় আৰু পুৰা পোৰা এই গোন্ধৰ মাজতে এই মুহূৰ্ততো এই গাঁওখনত নিযুক্ত কৰি ৰখা হৈছে কেইবাজনো আৰক্ষী বিষয়া লোক অৰ্ধ সামৰিক বাহিনীকে ধৰি গাঁৱৰ কেইবাগৰাকীও মুৰব্বী কাৰণ যিকোনো মুহূৰ্ততে পুনৰ মাজবাটৰ এই গাঁৱত সংঘটিত হ'ব পাৰে বহু অনাকাংক্ষিত ঘটনা কাৰণ পাঁচটাকৈ মূল অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে তাৰপিছত ইজনৰ পিছত আনটো অভিযুক্তৰ ঘৰত উত্তেজিত ৰাইজ সোমাই আহিছিল ভাঙি পেলাইছিল ঘৰৰ সা সামগ্ৰী জুই লগাই দিছিল ঘৰসমূহত আৰু বাসগৃহ ঘৰত জুই লগাই নহয় বিভিন্ন ঘৰৰ মূল্যৱান সা সামগ্ৰী এইদৰে ধ্বংসস্তুত এই মুহূৰ্তত পৰিণত হোৱা এক প্ৰকাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে কেমেৰাটো কিছু আমি ওলোটাকৈ পেণ্ট কৰিম য'ত আমি দেখিবলৈ সক্ষম হ'ম যে এই মুহূৰ্তত বাহিৰৰ পৰিৱেশ য'ত আমি দেখিছোঁ চি আৰ পি এফৰ বাহিনীৰ এই মুহূৰ্তত জোৱানসকলক ইয়াত নিয়োগ কৰাই হৈছে অসম আৰক্ষীৰ যি মাজবাট আৰক্ষী থানাৰ কেইবাগৰাকীও আৰক্ষী বিষয়াক এই মুহূৰ্ততো ইয়াত নিযুক্ত কৰি ৰখা হৈছে গতিকে আমি যদি কওঁ তেতিয়াহ'লে হাফিজুলৰ সেই যি পূৰ্বৰ কুকীৰটি বা পূৰ্বৰ যি অপৰাধনামা সেয়া ইতিমধ্যে স্পষ্ট হৈ পৰিছিল তাৰপিছতে একাংশ ৰাইজে দাবী উখাপন কৰিছিল যে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে যাতে এই সমগ্ৰ ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰক গোটেই ঘটনাৰ বিৱৰণ ইতিমধ্যে আপোনালোকৰ চকুৰ সন্মুখত দাদা আপোনালোকৰ ওচৰতে এই কাৰ ঘৰ আছিলে এইটো হাফিজুল হাফিজুল কোন কোন আছিল ঘৰত মা আছিলে

কেনেকুৱা দেখিছিল হাফিজৰক আগৰ পৰা বহু গোচৰত তেওঁ অভিযুক্ত জেলত গৈছিল কিবা শুনিছিল নে তেনে এনে সৰু সুৰা কেচ আছিলে তেওঁৰ এইবিলাক কেচ নাছিলে তো এইবাৰতো ৰেপ কেছ তাকো গেং ৰেপ শুনি কেনেকুৱা লাগিছে কথাটো এইটোতো বহুত বেয়া লাগিছে বহুত বেয়া কাম কৰিছে ওচৰ চুবুৰীয়া হিচাপে শাস্তি বিচাৰি বাৰু শাস্তি অন্তনে দেখুৱাব মই ঘৰটোৰ এই মুহূৰ্তত সন্মুখ ভাগৰ যদি পৰিৱেশ দেখুৱাওঁ তেতিয়াহ'লে ঘৰৰ সন্মুখ আমি শুৱে বাৱে যদি দেখিবলৈ পাওঁ তেতিয়াহ'লে এই ঘৰত শিলাবৰ্ষণ কৰিছিল এই ঘৰত জুই লগাই দিয়া হৈছিল তেনে সময়তে যদি মই আন কিছু তথ্য এই মুহূৰ্তত জনাওঁ তেতিয়াহ'লে এই স্থানৰ পৰা এই মুহূৰ্তত আন আন কেইবাটাও স্থানৰ পৰা খবৰ আহিছে যে তাতো এই ধৰণৰ এটা নিশংস কাণ্ড নিৰ্লজ্জ কাণ্ড সংঘটিত হৈছে সেয়া ঠেলামৰাৰ হওক ঢেকীয়া জুলিয়েই হওক আৰু কিছু সময় পূৰ্বে আমি চিৰাজুলিৰ পৰাও সেই খবৰ লাভ কৰিছোঁ যে চাহ জনগোষ্ঠীয় এগৰাকী কিশোৰীক এইদৰে ধৰ্ষণৰ অপচেষ্টা চলোৱাৰ যিটো খবৰ তাক লৈ ইতিমধ্যে চাঞ্চল্যৰ পৰিৱেশ অব্যাহত আছে মুস্তাক আহমেদ মহিদুল ইছলাম হাফিজুল আলী ছাদ্দাম আলী আৰু আছান আহমেদ এই মূল পাঁচ অভিযুক্তক এই মুহূৰ্তত আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখিছে সম্প্ৰতি হাফিজৰ গুলিবিদ্য হয়তো তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন ঠীন হৈ আছে তেনে সময়তে আমি মূল অভিযুক্ত বুলি যিগৰাকী আৰক্ষীয়ে অভিহিত কৰিছে যিগৰাকী অভিযুক্তক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিলে সেই অভিযুক্তৰ গাঁওখনলৈ আহিছোঁ গাঁওবাসীয়ে কি কয় তাকো আপোনালোকক শুনাবলৈ চেষ্টা কৰিছোঁ কাৰণ এই যিটো বাসগৃহ পুনৰ কৈছোঁ বাসগৃহত আক্ৰমণ কৰি কেৱল ধ্বংসস্বুত পৰিণত কৰাই নহয় কেইবাটাও বাসগৃহ অগ্নি জাহ যোৱা ধৰণৰ পৰিৱেশ আমি এই মুহূৰ্তত দেখিবলৈ পাইছোঁ হে বাওৱে এই গাঁওখনত এই মুহূৰ্ততো আৰক্ষী অৰ্ধসামৰিক বাহিনী ইয়াত নিয়োগ কৰাই ৰাখিব লগা হৈছে পুনৰ মই সেই পৰিৱেশেই দেখুৱাম অঞ্চলে দেখুৱাব যে এই মুহূৰ্ততো মাজবাট আৰক্ষীৰ কেইবাগৰাকীও আৰক্ষীৰ লোক চি আৰ পি এফ অৰ্ধ সামৰিক বাহিনী এই মুহূৰ্ততো যাতেই কোনো পৰিস্থিতি বিপথে পৰিচালিত নহওক বা কোনো অনাকাংক্ষিত ঘটনা যাতে এই গাঁওখনত পুনৰ সংঘটিত নহওক তাৰ বাবে অহৰহ নিৰাপত্তাৰ ব্যস্তনিৰ মাজত তেওঁলোক বৰ্তমান ব্ৰতী হৈ আছে গতিকে সেই বিশেষ মাজ বাটৰ গাঁওখনৰ পৰা আপোনালোকক গ্ৰাউণ্ড জিৰ' কিছু খবৰ জনাইছোঁ য'ত হাফিজুৰ আলী যিগৰাকী মূল অভিযুক্ত তেওঁক লৈ গাঁৱত এই মুহূৰ্তত কি চৰ্চা সেই খবৰ আপোনালোকক জনাইছোঁ